আপোনালোক আটাইকে মহাশিৱৰাত্ৰিৰ শুভকামনা জ্ঞাপন কৰিছো। আজি মহাশিৱৰাত্ৰি উপলক্ষে ৰাজ্যৰ মন্দিৰে মন্দিৰে দেৱালয়ে দেৱালয়ে ভক্তৰ লানি নিচিগা সোণ বৈছে। মহানগৰীৰ শুক্ৰেশ্বৰ মন্দিৰতো ইতিমধ্যে পুৱাৰে পৰা অগণন ভক্তই শাৰী পতা পৰিলক্ষিত হৈছে। মহানগৰীৰ শুক্ৰেশ্বৰ জনাৰ্দন মন্দিৰত শিৱ মন্দিৰত উপস্থিত হৈছে পুৱাৰে পৰা ভক্ত দৰ্শনাৰ্থী। শাৰী পাতি ধূপ দীপ নৈবেদ্য আগবঢ়াই শিৱ বন্দনা কৰিছে ভক্ত দৰ্শনাৰ্থীসকলৰে। সকলোৰে মংগল কামনা কৰি, সমাজৰ মংগল কামনা কৰি, মনোবাঞ্ছা কামনাৰ বাবে প্ৰাৰ্থনা আগবঢ়াইছে, পূজা অৰ্চনা কৰিছে দেৱাদিদেৱ মহাদেৱক। আৰু ইফালে আজি মহাশিৱৰাত্ৰিৰ দিনাই নলবাৰীত উদ্বোধন হ'ব ভাৰতৰ ভিতৰত ষষ্ঠ আৰু অসমৰ সৰ্বোচ্চ 91 ফুট ওখ মহাদেৱৰ মূৰ্তি। নলবাৰী শ্ৰী শ্ৰী বাবা দুধনাথ খাৰঝাৰা আশ্ৰমৰ সমীপত চিমেণ্ট আৰু শিলেৰে নিৰ্মাণ কৰি উলিওৱা হৈছে এই সুউচ্চ শিৱমূৰ্তি। মহালক্ষ্মী সঞ্চয় আৰু ঋণদান সমবায় সমিতিয়ে 32 লাখ টকা ব্যয় সাপেক্ষে এই শিৱমূৰ্তি নিৰ্মাণ কৰি উলিয়াইছে। এই শিৱমূৰ্তি সাজিছে খনিকৰ প্ৰদীপ পাল আৰু তেওঁৰ 20 গৰাকী কৰ্মচাৰীয়ে। মহাশিৱৰাত্ৰিৰ দিনটোত এই সুউচ্চ শিৱমূৰ্তি উন্মোচন কৰিব ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰ অসম ক্ষেত্ৰৰ সহকাৰী প্ৰচাৰক বশিষ্ঠ বুজৰ বৰুৱাই। মহাশিৱৰাত্ৰি উপলক্ষে এতিয়া খাৰঝাৰা আশ্ৰমৰ সমীপত বিৰাজ কৰিছে ধৰ্মীয় আৰু আধ্যাত্মিক পৰিৱেশে। মুকলিৰ দিনটোত ৰাজ্য চৰকাৰৰ কেইবাগৰাকী মন্ত্ৰী উপস্থিত থাকিব এই অনুষ্ঠানত। আনহাতে এই শিৱমূৰ্তি দৰ্শনৰ বাবে এতিয়াৰ পৰাই ভক্তৰ সোঁত বৈছে অগণন ভক্তই ভিৰ কৰা পুৱাৰে পৰা পৰিলক্ষিত হৈছে। উল্লেখযোগ্য যে উত্তৰ পূবৰ ভিতৰত সুউচ্চ মূৰ্তিয়ে নলবাৰীক পৰ্যটনৰ ক্ষেত্ৰত এক নতুন মাত্ৰা প্ৰদান কৰিব বুলি আশা কৰা হৈছে। কৈলাশ ডেকা আছে এই মুহূৰ্তত কাৰ্যৰা আশ্ৰমত। কৈলাশ, আজি এটা ঐতিহাসিক দিন, নলবাৰীৰ বাবে এটা সুউচ্চ শিৱমূৰ্তি আজি উন্মোচন কৰা হ'ব, উদ্বোধন কৰা হ'ব, লগতে মহাশিৱৰাত্ৰিৰো মহা আয়োজন চলিছে। সামগ্ৰিকভাৱে পৰিৱেশ আৰু কাৰ্যসূচীৰ বিষয়ে আমি জানিব বিচাৰিম। নিশ্চয়কৈ জয়ন্ত, যিটো আজি মহাশিৱৰাত্ৰি আৰু মহাশিৱৰাত্ৰিৰ এই দিনটোতে আচলতে নলবাৰীৰ বাবে এক গৌৰৱৰ দিন বুলি ক'ব লাগিব। কাৰণ যিহেতু বিশ্বৰ শ্ৰেষ্ঠতম আৰু যি নলবাৰীত যি অসমৰ ভিতৰত যি সুউচ্চ যি 91 ফুট উচ্চতাৰ মহাদেৱৰ মূৰ্তি নিৰ্মাণ কৰা হৈছে আৰু কিছু সময় পিছতে এই মূৰ্তিটো উন্মোচন কৰা হ'ব। আৰু এই মুহূৰ্তত প্ৰথমে সামগ্ৰিক পৰিৱেশ দেখুৱাব বিচাৰিছোঁ। যিহেতু আজি যি 91 ফুট উচ্চতাৰ যি মহাদেৱৰ মূৰ্তিটো উন্মোচন কৰা হ'ব, তাৰ বাবে এতিয়া ৰাতিপুৱাৰে পৰা কিন্তু এই স্থানত যথেষ্ট ভক্তৰ ভিৰ হোৱা পৰিলক্ষিত হৈছে। আনহাতে যে RSSৰ নেতা যি বশিষ্ঠ বুজৰ বৰুৱাই যে এই মূৰ্তিটো উন্মোচন কৰিব, বা অন্যহাতে অসম চৰকাৰৰ কেইবাগৰাকীও মন্ত্ৰী বিধায়ক এই অনুষ্ঠানত উপস্থিত থাকিব। ইফালে বৰ্তমান সময়ছোৱাতো কিন্তু মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা আহি উপস্থিত হৈছে এই স্থানত। উল্লেখ কৰিব বিচাৰিছোঁ জয়ন্ত, যিটো মহালক্ষ্মী সঞ্চয় আৰু ঋণদান সমবায় সমিতিৰ যে সামাজিক দায়বদ্ধতাৰ অংশস্বৰূপে এই যি বৃহৎ আকাৰৰ শিৱৰ মূৰ্তিটো নলবাৰীৰ খাৰঝাৰা আশ্ৰমৰ সমীপত নিৰ্মাণ কৰা হৈছে আৰু সহযোগে দেখাব। বৰ্তমান সময়ছোৱাত কিন্তু যথেষ্ট ভক্ত অহা পৰিলক্ষিত হৈছে, যিহেতু আজি এই মূৰ্তিটো উন্মোচন কৰা হ'ব কিছু সময় পিছতে। আৰু আনহাতে আজি শিৱৰাত্ৰি, আজি বিশেষ দিনটোত এই স্থানত ভক্তসকল ভিৰ পৰা পৰিলক্ষিত হৈছে। অন্যতা আমাৰ লগত এই মুহূৰ্ততো কিন্তু উদ্যোক্তাসকলো উপস্থিত থকা পৰিলক্ষিত হৈছে। আমি তেখেতসকলৰ পৰাও জানিবলৈ বিচাৰিম যিহেতু আজি এই উন্মোচন কৰা হ'ব, কোন কোন উপস্থিত থাকিব। ইতিমধ্যে উন্মোচনী অনুষ্ঠানত যিটো বশিষ্ঠ বুজৰ বৰুৱাই উন্মোচন কৰিব, অন্যহাতে কেইবাগৰাকীও মন্ত্ৰী বিধায়ক থকাৰ কথা উল্লেখ কৰিছে। আমি ইয়াৰ লগত জড়িত অশোক শৰ্মা আছে বিধায়ক, প্ৰাক্তন বিধায়ক, তেখেতৰ পৰাও জানিবলৈ চেষ্টা কৰিম। তেখেত যিহেতু আমাৰ সৈতে আছে, আপোনাৰ ওচৰলৈ আহিছোঁ। কি ক'ব, আজি মহাদেৱৰ সুউচ্চ মূৰ্তি উন্মোচন কৰা হ'ব, কোন কোন উপস্থিত থাকিব? ইতিমধ্যে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা আহি উপস্থিত হৈছে। News18 অসমৰ জৰিয়তে মই সকলো আপোনালোকৰ বিষয়াকৰ্মী, সংবাদকৰ্মী আৰু অসমবাসীলৈ এটা আহ্বান জনাব বিচাৰিছোঁ যে অসমৰ সৰ্বোচ্চ আৰু বিশ্বৰ ষষ্ঠ স্থান পোৱা বাবা ভোলানাথৰ মূৰ্তিটো আমি আৰু কিছু সময় পিছতে ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰ ক্ষেত্ৰ সহপ্ৰচাৰক বশিষ্ঠ বুজৰবৰা ডাঙৰীয়াৰ দ্বাৰা উন্মোচন আৰু অসম প্ৰান্তৰ সংঘচালক মাননীয় ডাক্তৰ উমেশ চক্ৰৱৰ্তী ডাঙৰীয়াৰ দ্বাৰা লোকাৰ্পণ অনুষ্ঠান আমি কৰিম। আৰু এই অনুষ্ঠানত উপস্থিত থাকিব অসম চৰকাৰৰ বহুকেইগৰাকী মন্ত্ৰীৰ উপৰিও আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ ৰাজ্যিক সভাপতি মাননীয় ভৱেশ কলিতা ডাঙৰীয়া আৰু ৰাজ্যিক সাংগঠনিক সাধাৰণ সম্পাদক ফণীন্দ্ৰনাথ শৰ্মা ডাঙৰীয়া উপস্থিত থাকিব।
আর আমি যে এই মহালক্ষ্মী সঞ্চয় আর ঋণদান সমবায় সমিতির দ্বারা এই নির্মাণ করেছো। ইয়াত আমার 135 গৰাকী অংশীদার আছে আর তেখেতসকলের লাভ্যাংশর ধনেরে আমি এই অনুষ্ঠান রূপায়িত করার কারণে প্রচেষ্টা চলাইছো। আর এই মুহূর্তত আজি এই শুভ মুহূর্তত আমার মহালক্ষ্মী সঞ্চয় আর ঋণদান সমবায় সমিতির অন্যতম সঞ্চালক প্রয়াত ডক্টর অশোক শর্মা ডাঙরিয়াক মই এই মুহূর্তত শ্রদ্ধারে সোঁৱৰণ করছো, কারণ তেখেতর এই সপন আছিল এটা আমার নলবারীক এটা ঐতিহাসিক কিবা এটা করে নলবারীক বিশ্বর ক্ষেত্রে নাম জ্বলার কারণে, আর তেখেতর সেই আজি সপন আমি বাস্তবত রূপায়িত করবলে ওলাইছো। তেখেতে শান্তি যতে আছে শান্তিতে থাকক, আর তেখেতর আত্মায় আমাক এই অনুষ্ঠানটক আশীর্বাদ বরিহণ করক যাতে আমি ভালদরে এইটুক লই যাব পারো। নিশ্চয়কৈ জয়ন্ত, আমাক পুনর্বার সহযোগী দেখাবলে আহ্বান জানাইছো, যেহেতু আজি উন্মোচন করাব আর আজি মহালক্ষ্মী সঞ্চয় আর ঋণদান সমবায় সমিতির যে লাভ্যাংশ আসলে তেখেতসকলের লাভ্যাংশ ধনরে এই বৃহৎ আকারের যে সুউচ্চ 91 ফুট উচ্চতার মহাদেবর মূর্তিটি নির্মাণ করে উলিয়াইছে আর প্রায় 32 লাখ টাকা ব্যয় সাপেক্ষে নির্মাণ করেছে এই শিবর মূর্তি। আর যেহেতু আজি শিবরাত্রি আর এই স্থানত বর্তমানও ভক্তসকল আসছে, ভক্তসকলে আসি বাবার সেবা অর্চনা করা হয়েছে আর কিছু মুহূর্তের পিছতে হয়তো জয়ন্ত উন্মোচন করা হব। আমি সামগ্রিক পরিবেশসমূহ দেখাবলে বর্তমানে চেষ্টা করেছি আর পরবর্তী সময়সত আমি ইয়ার দৃশ্যসমূহ দেখাম, যেহেতু আজি অসম সরকারের কেবাগৰাকীও মন্ত্রী বিধায়ক এই অনুষ্ঠানত উপস্থিত থাকিব। জয়ন্ত হাই, ধন্যবাদ কৈলাস, বিদায় জনাম এইখানে মুহূর্তে আপনার। আর এনেদরে বর্তমান এই স্থানত এক আধ্যাত্মিক পরিবেশে বিরাজ করেছে। খারঝাড়ের আমি পোনপটিয়া সম্প্রচার আগবাল, যত 91 ফুট উত্তর পূর্বাঞ্চলের ভিতরতে সুউচ্চ শিবর মূর্তি আজি শিবরাত্রির দিনট মুক্তি করা হব রাইজর দর্শনার্থীর ভক্তর